অকণমান পাছত আজি মহাশিৱৰাত্ৰি। আজি প্ৰথমতে মই বিশ্বনাথ শিৱ মন্দিৰলৈ গ'লোঁ, বিশ্বনাথ ঘাটলৈ, তাৰপৰা নাশংকৰ দেৱালয়, তাৰপিছত হলেশ্বৰ মন্দিৰলৈ আহিলোঁ। শিৱ বাবাৰ আশীৰ্বাদ বিচাৰি আহিছোঁ আৰু ইয়াৰ পিছতে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, তেখেতে আমাৰ যি চালনিবাৰী এয়াৰফৰ্চত আছে, এয়াৰফৰ্চত তেওঁলোকে তেওঁৰ ফ্লাইট লেণ্ড হ'ব আৰু তাত আমাক তেখেতক আমি সাক্ষাৎ কৰিম। আৰু কাজিৰঙাত তেওঁ এৰাতি কটাব। কালি কাজিৰঙাত তেওঁ চাফাৰী কৰি অৰুণাচলত সভা আছে 11:00 বজাত। অৰুণাচলত সভা কৰি তেওঁ 1:00 বজাত যোৰহাটত যিখন সভা আছে সেই সভাত তেওঁ প্ৰায় 200,000তকৈ অধিক লোকক তেখেতে সম্বোধন কৰিব আৰু তাৰপৰা তেওঁ দিল্লীলৈ যাব। আজি মহাশিৱৰাত্ৰি। আজি প্ৰথমতে মই বিশ্বনাথ শিৱ মন্দিৰলৈ গ'লোঁ, বিশ্বনাথ ঘাটলৈ, তাৰপৰা নাশংকৰ দেৱালয়, তাৰপিছত হলেশ্বৰ মন্দিৰলৈ আহিলোঁ। শিৱ বাবাৰ আশীৰ্বাদ বিচাৰি আহিছোঁ আৰু ইয়াৰ পিছতে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, তেখেতে আমাৰ যি চালনিবাৰী এয়াৰফৰ্চত আছে, এয়াৰফৰ্চত তেওঁলোকে তেওঁৰ ফ্লাইট লেণ্ড হ'ব আৰু তাত আমাক তেখেতক আমি সাক্ষাৎ কৰিম। আৰু কাজিৰঙাত তেওঁ এৰাতি কটাব। কালি কাজিৰঙাত তেওঁ চাফাৰী কৰি অৰুণাচলত সভা আছে 11:00 বজাত। অৰুণাচলত সভা কৰি তেওঁ 1:00 বজাত যোৰহাটত যিখন সভা আছে সেই সভাত তেওঁ প্ৰায় 200,000তকৈ অধিক লোকক তেখেতে সম্বোধন কৰিব আৰু তাৰপৰা তেওঁ দিল্লীলৈ যাব। আজি মহাশিৱৰাত্ৰি। আজি প্ৰথমতে মই বিশ্বনাথ শিৱ মন্দিৰলৈ গ'লোঁ, বিশ্বনাথ ঘাটলৈ, তাৰপৰা নাশংকৰ দেৱালয়, তাৰপিছত হলেশ্বৰ মন্দিৰলৈ আহিলোঁ। শিৱ বাবাৰ আশীৰ্বাদ বিচাৰি আহিছোঁ আৰু ইয়াৰ পিছতে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, তেখেতে আমাৰ যি চালনিবাৰী এয়াৰফৰ্চত আছে, এয়াৰফৰ্চত তেওঁলোকে তেওঁৰ ফ্লাইট লেণ্ড হ'ব আৰু তাত আমাক তেখেতক আমি সাক্ষাৎ কৰিম। আৰু কাজিৰঙাত তেওঁ এৰাতি কটাব। কালি কাজিৰঙাত তেওঁ চাফাৰী কৰি অৰুণাচলত সভা আছে 11:00 বজাত। অৰুণাচলত সভা কৰি তেওঁ 1:00 বজাত যোৰহাটত যিখন সভা আছে সেই সভাত তেওঁ প্ৰায় 200,000তকৈ অধিক লোকক তেখেতে সম্বোধন কৰিব আৰু তাৰপৰা তেওঁ দিল্লীলৈ যাব।